নমস্কাৰ বন্ধুসকল, মোৰ ইউটিউব চেনেললৈ সকলোকে স্বাগতম জনাইছোঁ। আজি মই আপোনালোকক এই ভিডিঅ'টিত দেখুৱাম যে এছএছ কম্বাইন বোৰ্ড বা ছুইচ সকেট কম্বিনেশ্যন বোৰ্ড এখন কেনেকৈ বনোৱা হয়। আহক তেনেহ'লে ভিডিঅ'টো আৰম্ভ কৰোঁ। বৰ্তমান মোৰ হাতত আছে এটা ওৱান ৱেৰ ছুইচ দেখিছে আৰু এটা সকেট 5 পিনৰ সকেট 6 এম্পিয়াৰ আৰু সুইচটো 6 এম্পিয়াৰ ওৱান ৱেৰ সুইচটো। আহকচোন আমি এখন বোৰ্ডখন কেনেকৈ কানেকশ্যন কৰোঁ চাই লওঁ। প্ৰথমতে মই ইয়াত ফিক্স কৰি লৈছোঁ বোৰ্ডখনত সকেটটোৱে আৰু সুইচটোৱে। টেষ্টাৰৰ সহায়ত আমি নটটো টাইট কৰি ল'ম। এতিয়া মই ফিক্স কৰি লওঁ, আপোনালোকে চাই থাকক। সকেটটো মই ফিট কৰি লওঁ সুইচটো ফিট কৰাৰ আগতে। টেষ্টাৰৰ সহায়তে কৰিব লাগিব। বৰ্তমান মোৰ বোৰ্ডখন ফিক্স কৰি হৈ গ'ল। এতিয়া আমি চাম ইয়াত যে কানেকশ্যনটো কেনেকৈ কৰিব পাৰোঁ। পোনপ্ৰথমতে আমি এডাল ৱাৰ ল'ম, চুটি ৱাৰ ল'ম। যোনটো চুইচটোৰ ওৱান ৱেৰ চুইচটোৰ ওপৰ টাৰ্মিনেলটোত পোনপ্ৰথমতে আমি এডাল লগাই ল'ম। আমি এতিয়া ৱাৰডালৰ নেক্সট মূৰটো যোনটো সকেটত এল লিখা থাকিব সেই পইণ্টত আমি এডাল লগাই ল'ম বা কানেকশ্যন কৰি ল'ম। যিটো নেকি মোৰ ছুইচটোৰ পৰা সকেটটোলৈ কানেকশ্যন হৈ গৈছে। এতিয়া আমি মেইন কানেকশ্যনটো কৰিব লাগিব। ইয়াত ফ্ৰেছ ৱাৰডাল লাগিব আৰু নিগেটিভ ৱাৰডাল লাগিব। আমি সেইডাল ক'তনো লগাওঁ আপোনালোকে চাই থাকক মোৰ সৈতে। প্ৰথমতে আমি এই ছুইচ বৰ্ডখনেৰে এই ৱাৰ দুডাল পাৰ কৰাই লওঁ। ফেজ আৰু নিগেটিভটো আমি একেডাল ৱাৰে ব্যৱহাৰ কৰিছোঁ। কালাৰটো আপোনালোকে বেলেগ বেলেগ কালাৰো ব্যৱহাৰ কৰিব পাৰে, যেনেকৈ নিউট্ৰেলৰ কাৰণে ব্লেক আৰু ফেজডালৰ কাৰণে ৰেড বা যিকোনো কালাৰ আপোনালোকৰ মনত থাকিলেই হয়। মোৰ ওচৰত বেলেগ ৱাৰ নাছিলে, সেইকাৰণে মই এইডালকে ব্যৱহাৰ কৰিছোঁ। চাই থাকক মই ক'ত লগাওঁ কেনেকৈ। আমি এতিয়া প্ৰথমতে ফেজডাল লগাম যোনটো আমি ওপৰ টাৰ্মিনেলটোৰ পৰা নিছিলোঁ সকেটৰ এল লিখা টাৰ্মিনেলটোলৈ এডাল ৱাৰ নি পিনি কানেকশ্যন কৰিছিলোঁ। আমি এতিয়া নেক্সট ছুইচটোৰ তলৰ টাৰ্মিনেলটোত আমি ডাইৰেক্ট ফেজডাল কানেকশ্যন কৰিম। এডাল ফেজ মই ইয়াত কানেকশ্যন কৰিছোঁ, দেখিছে আপোনালোকে। মই এতিয়া ফেজডাল কানেকশ্যন কৰিলোঁ যোনটো আমাৰ লগত আছিলে ওৱান ৱেৰ ছুইচ তাৰ তলত। এতিয়া আমি ইয়াৰ নিউট্ৰেলডাল ক'ত লগাওঁ আপোনালোকে চাই থাকক। যোনটো পইণ্টত আমাৰ এল লিখা আছিলে সেইটো ক'লোৱে আপোনালোকে। ছুইচটোৰ ওপৰ টাৰ্মিনেলটোৰ পৰা নি পিনি যোনডাল ৱায়াৰ লগাব সেইডাল লগাব তাত। আৰু আমাৰ এইপিনে সকেটটোৰ ইটো চাইডে লিখা আছে এন,
যোনটোত এন লিখা থাকিব সেইটোত আমি নিউট্ৰেলডাল লগাম যেহেতু আমি এই বোৰ্ডখনৰ কাৰণে কোনো ফিউজ ব্যৱহাৰ কৰা নাই আপোনালোকে ইচ্ছা কৰিলে ফিউজ লগাব পাৰে আৰু এই বোৰ্ডখন বনাবৰ কাৰণে আৰ্থিঙৰ কোনো আৰ্থিঙো ব্যৱহাৰ কৰা নাই দেখিছে এইটো আৰ্থিং পইণ্ট আমাৰ এতিয়া হৈ গ'ল বৰ্তমান আমি ইয়াত ফেজ লগালোঁ ওৱান ৱেৰ ছুইচটোৰ তলত আৰু এইপিনে নিউট্ৰেল পইণ্টত আমি নিউট্ৰেলডাল লগাইছোঁ যি নেকি ছুইচটো অন কৰাৰ লগে লগে চকেটটোৱে কাম কৰিব যদি আমি চকেটটো যদি নিদি আমি অকল যদি আমি ছুইচটো নিদি ডাইৰেক্ট যদি চকেটত আমি কানেকশ্যন দিলোঁহেঁতেন তেতিয়া আমি এল লিখা পইণ্টটোক ডাইৰেক্ট ফ্ৰেছ কাৰেণ্টডাল লগালোহেঁতেন আৰু নিউট্ৰেল লিখা পইণ্টটোত ডাইৰেক্ট আমি নিউট্ৰেলডাল লগালোহেঁতেন আহকচোন এইখন বৰ্ড আমাৰ কানেকশ্যনটো শুদ্ধ হৈছে নে কি ভুল হৈছে চাওঁ বৰ্তমান মই এখন ফিক্স কৰি লওঁ বক্সটোত আপোনালোকে চাই থাকক এইটো নেদেখুৱাওঁ মই বৰ্তমান ফিক্স কৰি লওঁ বৰ্তমান মোৰ বৰ্ডখন ফিক্স কৰি হৈ গ'ল এতিয়া আমি চাওঁ আহকচোন হোল্ডাৰ এটাৰ সহায়ত বৰ্ডখনে কাম কৰিছে নাই কৰা বৰ্তমান মোৰ লগত এয়া দেখিছে হোল্ডাৰ এটা আনি লৈছোঁ আহকচোন আৰু এটা লেম্প এতিয়া আমি চকেটখনত আমাৰ নিউট্ৰেল পইণ্টটো আৰু ফ্ৰেজটো লগাই দিছোঁ আহকচোন কাম কৰে নে নাই চাওঁ আমাৰ লাইট জ্বলে নে নজ্বলে দেখিছে আমাৰ কানেকশ্যন শুদ্ধ ওলাই গৈছে ৱাৰডাল দেখিছে দেখিছে আমাৰ কানেকশ্যনটো শুদ্ধ সেইকাৰণে আমি লাইটটো জ্বলাবলৈ সক্ষম হ'লোঁ আৰু এই কানেকশ্যনটো কৰিবৰ কাৰণে বেছি বস্তুৰ প্ৰয়োজনো নহয় মাত্ৰ এটা টেষ্টাৰ আৰু এটা ৱায়াৰ কাটাৰৰ জৰিয়তে আমি এই কানেকশ্যনটো কৰিব পাৰোঁ যদি ভিডিঅ'টো চাই ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ধন্যবাদ